অসমীয়া সিনেমা জগতৰ জনপ্ৰিয় নায়ক বিজু ফুকনৰ আজি মৃত্যু বাৰ্ষিকী। এই যৌৱনমতি লাজ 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 হাজে হাজন মতিৰ হাজন কাজ। 1967 চনত মুক্তি লাভ কৰা অসমীয়া চিনেমা ব্ৰজেন বৰুৱাৰ ডক্টৰ বেজবৰুৱাৰ জৰিয়তে ৰূপালী পৰ্দাত প্ৰৱেশ কৰে অভিনেতাগৰাকীয়ে। বাণিজ্যিকভাৱে সফল হোৱা এই চিনেমাখনত অৱশ্যে ভুমুকিহে মাৰিছিল বিজু ফুকনে। সম্পূৰ্ণ তিনিটা দশক জুৰি অসমীয়া চিনেমা উদ্যোগত ৰাজত্ব কৰিছিল এই জনা তাৰকাই। অভিনেতাগৰাকীৰ মৃত্যু বাৰ্ষিকীত জনাইছো গভীৰ শ্ৰদ্ধাঞ্জলি। নিউজ ডেস্ক ৰিপৰ্ট, ৰিচ টাইম। নুফুলে শৰতৰ।